আজি এয়া মই বনাবলৈ লৈছোঁ সান্দহ তাৰ বাবে উখোৱা চাউল লৈছোঁ চাউলখিনি ধুনীয়াকৈ ধুই লৈছোঁ পূৰা পৰিষ্কাৰকৈ ধোৱাৰ পিছত ইয়াতে অকণমান নিমখ দিছোঁ সানি লৈছোঁ সানি গৰমটো দি ৰ'দত দি দিছোঁ ৰ'দটো পৰাৰ পিছত পানীটো যেতিয়া নোহোৱা হৈ গ'ল পূৰা এটা এটা হৈ গৈছে তাৰপিছত কেৰাহীটো বহাই দিছোঁ কেৰাহীটো গৰম হোৱাৰ পিছত অলপ অলপকৈ দিছে একেবাৰে দিয়া নাই অকণমান অকণমান কেৰা নমাই আছোঁ মানে বেছিকৈ দিলে আৰু খোৱা দেৰি যায় সেইকাৰণে অলপ অলপকৈ দি পালোঁ এনেকৈ সান্দহ খাবলৈ খুব ভাল লাগে আৰু অতি কম সময়তে এনেকৈ বনাব পাৰি মিক্সিতে দি কিনে আৰু সান্দহ খাই এনেও খুব ভালেই লাগে চাহৰ লগতে হওক বা গাখীৰৰ লগতে হওক তাৰপিছত এয়া মই অলপ অলপকৈ ভাজি আছোঁ এয়া মই দেৰিখিনি পূৰা ভজা হৈ গ'ল তাৰপিছত এয়া মই মিক্সিত আৰু যিখিনি এয়া চাহ চুটি ধুনীয়াকৈ ফটিয়া হৈ গৈছে আৰু পূৰা মচফোৱা হৈছে তাৰপিছত এয়া গোটেইখিনি ঠাণ্ডা হোৱাৰ পিছত এয়া মই মিক্সিত দি দিছোঁ মিক্সিত দিয়াৰ পিছত মই একদম মিহি কৰি নকৰোঁ মিহি কৰি ভাল নালাগে অকণমান অকণমান খৰটা খৰটাকৈ ৰাখিছোঁ এয়া চাহ পূৰা আৰু খাবলৈ খুব ভাল লাগিছিল এনেকৈ আৰু গোটেইখিনি মোৰ ৰেডি হৈ গ'ল আৰু অতি কমথমতে হৈছে এতিয়া হৈছে